মৰমৰ ছাত্ৰ-ছাত্ৰীসকল তোমালোকক মোৰ চেনেলটোলৈ স্বাগতম জনাইছোঁ আজিৰ এই ভিডিঅ'টিত তোমালোকৰ ক্লাছ ছেভেনৰ 2022 বৰ্ষৰ গুণোৎসৱৰ প্ৰথম পৰ্যায়ত বিজ্ঞান বা ছায়েন্সৰ কি কি প্ৰশ্ন আহিছে সেই প্ৰশ্নখিনিৰ লগতে তাৰ উত্তৰ আজি এই ভিডিঅ'টোৰ যোগেদি তোমালোকলৈ লৈ আহিছোঁ আৰু তোমালোকক ইয়াতে এটা কথা জনাওঁ যে এই প্ৰশ্নকাকতখন মই বাংলা মাধ্যমৰ পাইছোঁ অসমীয়া মাধ্যমৰ নাই পোৱা যিসকল অসমীয়া মাধ্যমৰ ছাত্ৰ ছাত্ৰীয়ে ভিডিঅ'টো চাই আছা তোমালোকে শেষলৈকে চাব পাৰিবা প্ৰশ্নবোৰ ধুনীয়াকৈ মই অসমীয়াত তোমালোকক বুজাই দিম আৰু প্ৰশ্নবোৰ সকলো মাধ্যমৰ বাবে একেই আছে একেই থাকিব কেৱল ভাষাটোহে বেলেগ হয় গতিকে তোমালোকে চাব পাৰিবা তো ছায়েন্সৰ কুৱেশ্যন তোমালোকে কুৱেশ্যন নম্বৰ 59ৰ পৰা পাবা প্ৰথম প্ৰশ্ন আহিছিল যে পত্ৰহৰিত নাথাকা উদ্ভিদে পৰিপুষ্টি পদ্ধতিটি হ'লেও তাৰমানে ইয়াত কোৱা হৈছে যে পত্ৰহৰিত নথকা উদ্ভিদৰ পৰিপুষ্টি পদ্ধতিটো কোনটো নাম্বাৰ এ মৃতজীৱীয় পৰিপুষ্টি নে নাম্বাৰ বি পৰপোষীয় পৰিপুষ্টি নে নাম্বাৰ চি পৰজীৱীয় নে নাম্বাৰ ডি স্বপোষণ আৰু ইয়াৰ শুদ্ধ উত্তৰটো হ'ব নাম্বাৰ চি পৰজীৱীয় তাৰমানে আমি জানো যে উদ্ভিদৰ কি থাকে পাতত পত্ৰহৰিত থাকে আৰু সিহঁতে নিজেই খাদ্য প্ৰস্তুত কৰিব পাৰে কিন্তু পত্ৰহৰিত নথকা উদ্ভিদো আছে আৰু সিহঁতে যি পদ্ধতিৰে পৰিপুষ্টি গ্ৰহণ কৰে তাক কোৱা হয় পৰজীৱীয় চ' ইয়াৰ নাম্বাৰ চি অপশ্যনটো কাৰেক্ট হ'ব নেক্সট কুৱেশ্যন নম্বৰ 60 অগ্নাক্ষয় থেকে নিৰ্গত হোৱা পাচক ৰস নিচেৰ কোনটিৰ ওপৰত ক্ৰিয়া কৰে মানে অগ্নাক্ষয়ৰ পৰা নিৰ্গত হোৱা বা ওলোৱা পাচক ৰসে তলৰ কোনটোৰ ওপৰত ক্ৰিয়া কৰে নাম্বাৰ এ কাৰ্বহাইড্ৰেট নাম্বাৰ বি শৰ্কৰা নাম্বাৰ চি ভিটামিন আৰু নাম্বাৰ ডি এমিনো এচিড ইয়াৰ শুদ্ধ উত্তৰ হ'ব নাম্বাৰ এ কাৰ্বহাইড্ৰেট তাৰমানে অগ্নাক্ষৰ পৰা ওলোৱা পাচক ৰসে কাৰ্বহাইড্ৰেটৰ ওপৰত ক্ৰিয়া কৰে আৰু ইয়াৰ উত্তৰটো তোমালোকে তোমালোকৰ কিতাপৰ পেজ নম্বৰ 16ত পাবা ইয়াত তোমালোকে চোৱা অগ্নাক্ষয় ৰসে কাৰ্বহাইড্ৰেট চৰ্বি আৰু প্ৰটিনৰ ওপৰত ক্ৰিয়া কৰি সিহঁতক সৰল উপাদানলৈ পৰিৱৰ্তন কৰে অগ্নাক্ষয় ৰসে কাৰ্বহাইড্ৰেট চৰ্বি আৰু প্ৰটিনৰ ওপৰত ক্ৰিয়া কৰে সেইবাবে ইয়াৰ শুদ্ধ উত্তৰ আমাৰ কাৰ্বহাইড্ৰেট হ'ব নেক্সট কুৱেশ্যন কুৱেশ্যন নম্বৰ 61ত কৈছে নিচেৰ উক্তিগুলিৰ সৈতে অশুদ্ধ উক্তি দি চিনাক্ত কৰক মানে তলত যিকেইটা উক্তি দিয়া আছে সেই উক্তিবোৰৰ পৰা কোনটো অশুদ্ধ উক্তি সেইটো চিনাক্ত কৰিবলৈ কৈছে নাম্বাৰ এ গুটিপোকাৰ বিকাশৰ চাৰিটা স্তৰ ইয়াত গুটিপোকা মানে পাত পলুৰ কথা কৈছে নাম্বাৰ বি ৰেচম উদ্যোগৰ উৎপত্তি প্ৰথমে চীন দেশে হৈছিল এবং অনেক বছৰ এটাকে গোপনে ৰখা হৈছিল চ' এইটো শুদ্ধ হয় এইটো শুদ্ধ হয় নাম্বাৰ চি ৰেচমৰ আঁচ পুৰালে ইয়াৰ থেকে পুৰা কাগজৰ মতো গোন্ধ বেৰায় নাম্বাৰ ডি কৈছে চুককীটৰ মধ্যে পিউপা থেকে বিকাশ হৈ একটি পূৰ্ণাংগ গুটি পোকা হৈয়ে বাইৰে বেৰি আছে আৰু ইয়াৰ শুদ্ধ উত্তৰ হ'ব নাম্বাৰ চি তাৰমানে ইয়াত কৈছে নাম্বাৰ চিত যে ৰেচমৰ আঁহ মানে পুৰিলে তাৰ পৰা কেনেকুৱা গোন্ধ ওলায় বুলি কৈছে আমি কাগজ এটুকুৰা পুৰিলে যেনেকুৱা গোন্ধ ওলায় তেনেকুৱা গোন্ধ ওলায় বুলি কৈছে কিন্তু যদি আমি ৰেচমৰ আঁহ পুৰোঁ তেনেকুৱা গোন্ধ নোলায় যদি আমি সাংশ্লেষিক আঁহ পুৰোঁ তেতিয়াহে কাগজৰ গোন্ধ ওলায় কিন্তু আমাৰ যি প্ৰাকৃতিক আঁহ ৰেচম আঁহটো এটা প্ৰাকৃতিক পুৰিলে আমাৰ কাগজৰ নিচিনা গোন্ধ নোলাব কৃত্ৰিম আঁহ পুৰিলেহে কাগজৰ দৰে গোন্ধায় সেইবাবে এইটো চিটো অশুদ্ধ ইয়াত কৈছে যে ৰেচমৰ আঁহ পুৰিলে কাগজৰ নিচিনা গোন্ধায় সেইটো অশুদ্ধ কাগজৰ নিচিনা নুগোন্ধাব নেক্সট কুৱেশ্যন নম্বৰ 62ত কৈছে ভেড়াৰ শৰীৰ থাকে পাতলা চামৰাসহ লোম চেচে ফেলাৰ স্তৰটি হ'লেও তাৰমানে কৈছে ভেড়াৰ দেহৰ পৰা বা শৰীৰৰ পৰা পাতল ছালসহ নোম বখলাই দিয়া যিটো স্তৰ তাক কি বুলি কোৱা হয় নাম্বাৰ এ মুণ্ডন নাম্বাৰ বি নিমৰ্ষণ নাম্বাৰ চি বৰ্গীকৰণ নে নাম্বাৰ ডি ৰিয়াৰিং আৰু ইয়াৰ শুদ্ধ উত্তৰ হ'ব নাম্বাৰ এ মুণ্ডন
পেজ নাম্বাৰ 26ত চাবা তোমালোকৰ বিজ্ঞান কিতাপৰ, ইয়াত চাই মুণ্ডন লিখা আছে, ভেড়াৰ শৰীৰৰ পৰা পাতল এতৰপ ছালৰ সৈতে নোমবোৰ আঁতৰাই পেলোৱা হয়। এই পদ্ধতিটোক মুণ্ডন বুলি কোৱা হয়। চ' ইয়াক মুণ্ডন বুলি কোৱা হয়। নেক্সট 63, নিচেৰ কোনটি তাপৰ সুপৰিবাহী, তাৰমানে তলৰ কোনটো তাপৰ সুপৰিবাহী, নাম্বাৰ এ লোহা, নাম্বাৰ বি কাঠ, নাম্বাৰ চি প্লাষ্টিক আৰু নাম্বাৰ ডি ৰাবা। আৰু ইয়াৰ শুদ্ধ উত্তৰ হ'ব নাম্বাৰ এ লোহা। সুপৰিবাহী মানে গম পাইছা নহয়, তাপৰ সুপৰিবাহী মানে তলৰ কোনবিধ পদাৰ্থৰ মাজেৰে তাপ পাৰ হৈ যাব পাৰে। যদি আমি লোহা এটুকুৰা যদি লৈ আমি এটা মূৰত ধৰি যদি আমি গৰম কৰি থাকোঁ, তেন্তে আমি কিছু সময়ৰ পিছত আমাৰ হাততো আমি গৰম অনুভৱ কৰিম, তাৰমানে সেই লোৰ মাজেৰে তাপ মানে পৰিবাহিত হ'ব পাৰে। চ' কিন্তু কাঠ এটুকুৰা আমি এনেকৈ পুৰি থাকিলেও আমি হাতত আমি গৰম অনুভৱ নকৰিম, বা প্লাষ্টিক ৰাবাৰ এইবোৰ তাপৰ সুপৰিবাহী নহয়, কিন্তু লোহাটো তাপৰ সুপৰিবাহী। নেক্সট 64, জ্বৰ মাপা থাৰ্মোমিটাৰে দাগ 35 ডিগ্ৰী চেলচিয়াছ থেকে 42 ডিগ্ৰী চেলচিয়াছ হোৱাৰ কাৰণটি হ'ল, তাৰমানে আমি জ্বৰ জোখা যিটো থাৰ্মোমিটাৰ, সেই থাৰ্মোমিটাৰত তোমালোকে যদি চোৱা তাত 35 ডিগ্ৰী চেলচিয়াছ বা চেণ্টিগ্ৰেডৰ পৰা 42 ডিগ্ৰী চেলচিয়াছলৈকে দাগ কটা থাকে। আৰু ইয়াৰ কাৰণটো কি বা কিয় এই দাগটো দিয়া হয়? নাম্বাৰ এ, মানুহে শৰীৰৰ উষ্ণতা 30 ডিগ্ৰী চেলচিয়াছ থেকে 34 ডিগ্ৰী চেলচিয়াছ, নে নাম্বাৰ বি, মানুহে শৰীৰৰ উষ্ণতা 43-50 ডিগ্ৰী চেলচিয়াছ, নে মানুহৰ শৰীৰৰ সাধাৰণ উষ্ণতা সাধাৰণত 35 ডিগ্ৰীৰ নিচে বা 42ৰ ওপৰে যায় না, নে নাম্বাৰ ডি, মানুহে শৰীৰৰ উষ্ণতা 25 ডিগ্ৰী চেলচিয়াছ টু 30 ডিগ্ৰী চেলচিয়াছ। আৰু ইয়াৰ শুদ্ধ উত্তৰ হ'ব নাম্বাৰ চি, মানে মানুহৰ শৰীৰৰ যিটো উষ্ণতা সেইটো সাধাৰণত আমাৰ 35 ডিগ্ৰী চেলচিয়াছৰ আমাৰ তলত নহয় বা 42 ডিগ্ৰী চেলচিয়াছৰ আমাৰ ওপৰত নাযায়, ইয়াৰ মাজত থাকে আচলতে, সেইবাবে থাৰ্মোমিটাৰত এই দাগটো দিয়া হয়। কিতাপৰ পেজ নাম্বাৰ 38ত চালে তোমালোকে পাবা, ইয়াত কৈছে যে মানুহৰ শৰীৰৰ উষ্ণতা সাধাৰণতে 35 ডিগ্ৰী চেলচিয়াছৰ তললৈ বা 42 ডিগ্ৰী চেলচিয়াছৰ ওপৰলৈ নাযায়, আৰু জ্বৰ জোখা তাপমেটা মানে থাৰ্মোমিটাৰ সেইবাবে 35 ডিগ্ৰী চেলচিয়াছৰ পৰা 42 ডিগ্ৰী চেলচিয়াছলৈ দাগ থকাৰ এইটোৱেই কাৰণ। ত' কাৰণটো এইটোৱেই, নিশ্চয় বুজি পাইছা, সেইবাবে নাম্বাৰ চিটো আমাৰ কাৰেক্ট হ'ব। নেক্সট 65, নিচেৰ কোন বাক্যটি অশুদ্ধ, মানে তলৰ কোনটো বাক্য অশুদ্ধ, নাম্বাৰ এ, নাইট্ৰিক এচিড লাল লিটমাছ কাগজ নীল কৰে, একটি অম্ল এবং একটি ক্ষারকে অপরকে প্রশমিত করে, ফেনলেপথেলিন হল এক প্রকার সূচক আর প্রশমন বিক্রিয়াতে এক প্রকার নতুন দ্রব্য উৎপন্ন হয়। যদি আমি এই চারিটা বাক্য চাও, তার তিনিটা বি সি ডি শুদ্ধ, এই এ টু আমার অশুদ্ধ হয়। ইয়াত কৈছে যে নাইট্রিক এসিডে রঙা লিটমাছ কাগজক নীলা করে বুলি কৈছে, এসিড যেহেতু এটা একটা এসিড বা অম্ল হয়, হয়নে, অম্লই কি করে, নীলা লিটমাছ কাগজকহে ৰঙা কৰে, ৰঙা লিটমাছ কাগজক নীলা নকৰে, গতিকে এইটো অশুদ্ধ। বাকীখিনি এইখিনি শুদ্ধ, মানে অম্ল আৰু ক্ষাৰকৰ বিক্ৰিয়া হ'লে ইহঁত প্ৰশমিত কৰে এটা আনটোক, বা ফেনলেফথিলিন সূচক হয় এক প্ৰকাৰৰ, বা প্ৰশমন বিক্ৰিয়াত নতুন দ্ৰব্য উৎপন্ন হয়, কিন্তু এইটো ভুল, গতিকে নম্বৰ এটো অশুদ্ধ হ'ব। নেক্সট 66, প্ৰশমন বিক্ৰিয়াতে উৎপন্ন হোৱা দ্ৰব্যসমূহ হ'ল, মানে প্ৰসমন বিক্ৰিয়াত উৎপন্ন হোৱা দ্ৰব্যসমূহ কোনবোৰ হ'ব জানানে, নাম্বাৰ এ, এন এ চি এল প্লাছ এন এ চি এল এবং এইচ টু অ', মানে এন এ চি এল মানে হৈছে লৱণ আৰু পানী উৎপন্ন হয় প্ৰসমন বিক্ৰিয়াত। আৰু এইটো তোমালোকৰ কিতাপৰ পেজ নাম্বাৰ 55ত পাবা, ইয়াত চোৱা অম্ল প্লাছ ক্ষাৰকটো হ'ল লৱণ প্লাছ পানী, তাৰমানে প্ৰসমন বিক্ৰিয়াত কি হয়, ইয়াত এন এ চি এল ছডিয়াম ক্লৰাইড মানে লৱণ জাক ছডিয়াম ক্লৰাইড, আমি যিটো নিমখ খাওঁ সেইটো ছডিয়াম ক্লৰাইড হয়, আৰু প্লাছ আমাৰ পানীটো উৎপন্ন হয়। নেক্সট 67, ধৰ তুমি অম্ল এবং জলের একটি দ্রব্য বানাতে চাইছো,
অম্ল এবং জল দুইটির মিশ্রণ তৈরি করতে সঠিক পদ্ধতিটি হল যেমন ধরা তুমি অম্ল বা এসিড আর পানির মানে একটা দ্রব বনাব বিচারিছা আর এই দুইটা মিক্স করার মানে এসিড আর পানি বা অম্ল আর পানি মিক্স করার সঠিক পদ্ধতি কোনটো হয় অম্লতে জল মিশানো মানে এসিডত পানি ঢলা নে জলে অম্ল মিশানো নে পানিত এসিড ঢলা নে একাই সময়ে জল এবং অম্ল মিশানো নে একই সময়তে পানি আর এসিড মিলোয়া নে অম্ল এবং জল মিলিয়ে ফুটানো তো ইয়ার শুদ্ধ উত্তরটো হব আমার নাম্বার বি জলে অম্ল মিশানো তারমানে আমি পানিত হে কি করব লাগে আমি এসিড ঢালিব লাগে অলওয়েজ এড এসিড টু ওয়াটার নট ওয়াটার টু এসিড এসিডত কেতিয়াও মানে অম্লতে জল মানে এসিডত কেতিয়াও তোমালোকে পানি নাঢালিবা নেক্সট 68 দশটা লেপন হলো দশটা লেপন কি আমার 68 নম্বর কুয়েশ্চন যেটো আছে আর দশটা লেপন মানে হৈছে নম্বর বি টু শুদ্ধ হব ইয়াত লোহার উপরে জিঙ্কের প্রলেপ মানে লোহার উপর বা লুর উপর জিঙ্কর প্রলেপ দিয়াকে দশটা লেপন বলে কয় দশটা মানেই হয়েছে জিঙ্ক পেজ নাম্বার 64ত চাবা লুর উপর দশটা বা জিঙ্কর প্রলেপ দিয়া প্রক্রিয়াটুকে দশটা লেপন বা ইংরাজিত গেলভেনাইজেশন বলে কোয়া হয় নেক্সট কুয়েশন 69 নিচের কোনটি ভৌতিক পরিবর্তনের উদাহরণ তলর কোনটো ভৌতিক পরিবর্তনের উদাহরণ আর ইয়ার শুদ্ধ উত্তরটো হব আমার নাম্বার সি জল ফুটে বাষ্প হওয়া মানে পানি উতলি বাষ্প হওয়া প্রক্রিয়াটো ভৌতিক পরিবর্তন বাকিবোৰ ভৌতিক পরিবর্তন নহয় ভৌতিক পরিবর্তন কি হয় সাধারণতে বিপরীতমুখী তার মানে পানিখিনি আমি উতলালে বাষ্প হব আর সেই বাষ্পখিনি যদি আমি ঠান্ডা করো আমি পানি পাম হয়নে বিপরীতমুখী কিন্তু আমার টমেটো পাকতে শুরু হওয়া মানে বিলাহী এটা পকিছে সেই পকা কেঁচাৰ পৰা পকিলে পকা বিলাহীটো আকৌ আমি কেঁচা কৰিব নোৱাৰোঁ হয়নে ওলোটা নহ'ব বিপৰীতমুখী নহ'ব কিন্তু ভৌতিক পৰিৱৰ্তন যিহেতু বিপৰীতমুখী সেইবাবে আমাৰ নম্বৰ চিটো কাৰেক্ট হ'ব নেক্সট 70 নিচেৰ কোন সমীকৰণটি শুদ্ধ মানে তলৰ কোনটো সমীকৰণ শুদ্ধ আৰু ইয়াৰ নম্বৰ বি যিটো সমীকৰণ দিয়া আছে সেই সমীকৰণটো শুদ্ধ হয় তোমালোকে কিতাপৰ পেজ নম্বৰ 63 চালে পাবা যে এইটো আইরন মানে এফ ই প্লাস অক্সিজেন ও টু প্লাস পানি এইচ টু ও এইটো কি হয় মামরের আইরন অক্সাইড আমি মামর বলে যাক কো মামরটো কেনেকৈ উৎপন্ন হয় আইরন অক্সিজেন আর পানির মিহলি হয় সো এফ ই টু ও থ্রি সো আমার ইয়াত আমি বি নম্বর অপশনটো যদি চাও ইয়াত এফ ই আইরন তারপর অক্সিজেন তারপর পানি আছে আর এইটো এফ ই টু ও থ্রি হবো এইটো ভুল আছে টু ও থ্রি আর এইটো হল আমার শুদ্ধ সমীকরণ নেক্সট 71 বৃষ্টির পরিমাণ মাপা যন্ত্রটি হলো মানে বরষুণের পরিমাণ জোখা যন্ত্রটো কোনটো আর ইয়ার শুদ্ধ উত্তর নাম্বার এ রেইন গজ মিটার গজ ব্রড গজ এনিমোমিটার এইবোৰ নহয় আমার বরষুণের বৃষ্টির পরিমাণ জোখা যন্ত্রটো হৈছে রেইন গজ এইকেইদিন আমার খুব বরষুণ হয়ে আছে নহয়নে সো আর এই বরষুণ কিমান হৈছে এইটো জুখিবলৈ রেইন গজ ব্যবহার করা হয় নেক্সট 72 কয়েক প্রকার জীবের বিশেষ অভিযোজন বৈশিষ্ট্যসমূহ নিচে উল্লেখ করা হল উপরের কোনগুলি সাদা ভালুকের অভিযোজন বৈশিষ্ট্য তারমানে ইয়াত যিখিনি বৈশিষ্ট্য দিয়া আছে অভিযোজনৰ তাৰে বগা ভালুকৰ অভিযোজনৰ বৈশিষ্ট্য কোনবোৰ ইয়াত আমাক সুধিছে পেজ নম্বৰ 73 যদি তোমালোকে চোৱা ইয়াত বগা ভালুকৰ অভিযোজনৰ বৈশিষ্ট্য দিয়া আছে যেনে বগা বৰফৰ আঁৰত বগা নোমাল ছালখন সহজে দেখা পোৱা নাযায় বা ইহঁতৰ ইয়াৰ দেহ দুতৰপীয়া দাঁত নোম থাকে বা ইয়াৰ ছালৰ তলত চৰ্বিৰ এটা তৰপ আছে ইয়াৰ দীঘল ভাঁজ থকা তীক্ষ্ণ নখ আছে হয়নে বা ইয়াৰ তীব্ৰ ঘ্ৰাণ শক্তি আছে এইবোৰ হৈছে বগা ভালুকৰ অভিযোজন ইয়াত লিখা আছে বগা ভালুকৰ অভিযোজন তো ইয়াত আমি যদি চাওঁ
আমার এই যে 1 2 3 4 অপশন দিয়া আছে তো ইয়াত আমি সালে মানে আমার এই যেটো সি 1 2 আৰু এবং 3 এই তিনিটা বৈশিষ্ট্য হয় বগা ভাল কৰছ সামৰাৰ নিচে থাকা সর্বী স্তৰ বগা ভাল কৰ সামৰাৰ তলত সর্বী থাকে এটা সর্বী এটা স্তৰ থাকে দীৰ্ঘ দীঘল আৰু ভাস থকা তীক্ষ্ণ নখ থাকে আঠাযুক্ত এবং তৈলাক্ত সামৰা মানে এটো থাকে কিন্তু দুই স্তরীয় শক্ত নুম না থাকে বা এই আমার সাই নম্বরটা নহব গতিকে আমার এক দুই তিন এই তিনটা হচ্ছে বগা ভালুকর অভিযোজনের বৈশিষ্ট্য সেইভাবে আমার নম্বর সিটো কারেক্ট হব নেক্সট 73 বিক্ষোভীয় বর্ষারণ্য অঞ্চলের পরিবেশের বৈশিষ্ট্যসমূহ নিচে উল্লেখ করা হলো তাৰমানে যি বিক্ষোভীয় বর্ষারণ্য অঞ্চল তার পরিবেশের কিছুমান বৈশিষ্ট্য দিয়া আছে আর ইয়াত কৈছে যে বিক্ষোভীয় বর্ষারণ্যে অত্যাধিক উদ্ভিদ এবং প্রাণী বাস করার জন্য উপরের কোনগুলি বৈশিষ্ট্যগুলি দায়ী শনাক্ত কর তারমানে কি হয় বিক্ষোভীয় বর্ষারণ্যত বেশি কি পোৱা যায় উদ্ভিদ আর প্রাণী আমি দেখিবলে পাওঁ আর ইয়ার কারণ কোনকেইটা আমার ইয়াত দিয়া আছে গরম জলবায়ু দিন এবং রাত্রির দৈর্ঘ্য প্রায় সমান তাৰপিছত কৈছে প্ৰচুৰ বৃষ্টিপাত হয় আৰু প্ৰচুৰ আলো চ' ইয়াৰে আমাৰ শুদ্ধ উত্তৰটো হ'ব বি নম্বৰটো ওৱান এবং থ্ৰী এক আৰু তিনি গৰম জলবায়ু আৰু প্ৰচুৰ বৃষ্টিপাত পেজ নম্বৰ 75ত তোমালোকে চালে পাবা এইটো অবিৰত গৰম আৰু বৰষুণৰ বাবে এই অঞ্চলত বিভিন্ন ধৰণৰ উদ্ভিদ আৰু প্ৰাণী পোৱা যায় গৰম আৰু বৰষুণৰ বাবে সেইভাবে আমার এই বি নম্বরটো কারেক্ট হবো ইয়াত যেহেতু এক আর তিনিত গরম আর বরফের কথাটো দিয়া আছে নেক্সট 74 নিচের কোনটি ঘূর্ণিবায়ু সৃষ্টিকারী কারক নয় তলর কোনটো ঘূর্ণিবায়ু সৃষ্টিকারী কারক নহয় বলে কৈছে আর ইয়ার শুদ্ধ উত্তর নম্বর সি মানে জলীয় বাষ্প লৈ অহা যি বতাহ বয়ে নিয়ে আসা বাতাস এটো ঘূর্ণিবায়ু সৃষ্টিকারীর কারক নহয় বাকিখিনি হয় তোমালোকে কিতাপত এটো চাই ল'বা নিচের কোনটি বায়ুৰ সহিত জড়িত পৰিঘটনা নহয় তাৰমানে তলৰ কোনটো বায়ুৰ সৈতে জড়িত পৰিঘটনা নহয় আৰু ইয়াৰ শুদ্ধ উত্তৰ হ'ব নম্বৰ সি ভূমিকম্প ভূমিকম্পটো আমাৰ বায়ুৰ সৈতে জড়িত পৰিঘটনা নহয় বাকী ঘূৰ্ণিবতাৰ ধ্বংসলীলা বজ্ৰপাতৰ লগত বৰষুণ হোৱা বা বৰষুণ বৃষ্টি এইবোৰ বায়ুর সত্যি জড়িত কিন্তু ভূমিকম্পটো নহয় নেক্সট কুয়েশন কৈছে নিচের কোনগুলি সঠিকভাবে মিলানো আছে চিনাক্ত কর তলত দিয়াবোৰ কোনবোৰ সঠিকভাবে মিলোৱা আছে ইয়াত ক অংশ খ অংশ দিয়া আছে আর ইয়ার শুদ্ধ উত্তরটো হব আমার নাম্বার ডি এটো সঠিকভাবে মিলোৱা আছে মানে একটু একর লগত দুইটো দুইৰ লগত তিনিটো তিনিৰ লগত আৰু চাৰিটো চাৰিৰ লগত তাৰমানে বতাহ কাকো আমি গতিপ্ৰাপ্ত বায়ুৱে হৈছে বতাহ আৰু মৌচুমী বায়ু মানে জলীয় বাষ্প লৈ অহা যি বতাহ যাক আৰু ঘূৰ্ণী বতাহ ভাৰতবৰ্ষৰ উপকূল অঞ্চলত প্ৰায়েই হয় আৰু বজ্ৰপাতৰ লগত বৃষ্টি মানে গৰম বায়ু উৰ্ধগামী হ'লে চ' আমাৰ এইটো নম্বৰ ডিটো কাৰেক্ট হয় একটো একৰ লগত দিয়া আছে দুইটো দুইৰ তিনি তিনি আৰু চাৰিটো চাৰিৰ লগত নেক্সট 77 একটি রেলগাড়ি 200 কিলোমিটার দূরত্ব অতিক্রম করিতে 5 ঘন্টা সময় লাগে রেলগাড়িটির দ্রুতি হলো তারমানে কৈছে এখন রেলগাড়ি 200 কিলোমিটার দূরত্ব অতিক্রম করবলে 5 ঘন্টা সময় লাগে বলে কৈছে রেলগাড়িখনের দ্রুতি কিমান হব তো আমি দ্রুতি কেনেকৈ নির্ণয় করো দূরত্বক আমি হরণেরে হরণ করি সরি দূরত্বক আমি সময়েরে আমি হরণ করি তো আমার দূরত্ব আছে 200 কিলোমিটার আর সময় আছে 5 ঘন্টা সো পাঁচে যদি আমি 200 হরণ করো দুশ আৰু ধৰা আমি পাঁচেৰে হৰণ কৰিলোঁ চ' আমি পাঁচেৰে কৰিলে বিছক চাৰিবাৰ যাব এইটো শূন্য তাৰমানে 40 কিলোমিটাৰ প্ৰতি ঘণ্টা চ' নাম্বাৰ চিটো কাৰেক্ট হ'ব 40 কিলোমিটাৰ প্ৰতি ঘণ্টা নেক্সট লাষ্ট কুৱেশ্যন 78 ইয়াত কৈছে জলৰ সংগে জড়িত কিছু শব্দ নিচে চিত্ৰে থাকে বৰ্গটি দেৱা হৈছে সেইগুলি চিনাক্ত কৰে মুঠ শব্দৰ সংখ্যা হ'বে তাৰমানে পানীৰ লগত জড়িত কিছুমান শব্দ দিয়া আছে ইয়াত সেই শব্দবোৰ চিনাক্ত কৰিলে মুঠ কেইটা শব্দ হ'ব কৈছে আৰু ইয়াৰ শুদ্ধ উত্তৰ হ'ব নম্বৰ চি মুঠ 8টা শব্দ হ'ব তোমালোকে যদি ইয়াত চোৱা কি কি আছে এইটো হ'ল বৰষুণ তাৰপিছত এইটো বাষ্পীভৱন
এইটো মহাসাগর, এইটো ঘনীভবন, এইটো জলচক্র, এইটো বরফ, এইটো পানি আর এইটো ডাওয়ার। আর এই আটটা শব্দই হয়েছে আমার জল বা পানির লগত জড়িত শব্দ। এনেকাকে তোমালকে বিজ্ঞানের মুঠ 20টা প্রশ্ন পাবা। বরষুণ দিয়া আরম্ভ করে দিলে ভিডিও বনায় থাকতে অল্প শব্দ হয়েছে বেয়া নাপাবা। মরমর ছাত্র ছাত্রীসকল, আজি ভিডিওটি ইমানে আছে। ভিডিওটি কেনে পালা, ভাল লাগিলে লাইক এটা করে দিয়া, শেয়ার করা তোমালোকৰ বন্ধু বান্ধবীর মাজত যাতে তেওঁলোকেও ভিডিওটো পায়। আর মোৰ চ্যানেলটো যদি প্রথম আহিছা তেনে চ্যানেলটো সাবস্ক্রাইব করে রাখা, যাতে আগলে এনেকুৱা ধৰণৰ ভিডিও আমি পাই থাকা। আর মোৰ চ্যানেলটোৰ সৈতে জড়িত হৈ থাকিবা, যিহেতু এই চ্যানেলটো তোমালোকৰ সকলো বিষয় ভিডিও নিয়মীয়াকৈ আগবঢ়াই থকা হয়। লগতে তোমালোকে মোৰ চ্যানেলটি প্লেলিষ্ট সেকশন এবার চেক কৰি চাব পাৰা। তাত তোমালোকৰ বেলেগ বেলেগ বিষয় প্লেলিষ্ট ধুনীয়াকৈ কৰা আছে। তোমালোকে নির্দিষ্ট বিষয় প্লেলিষ্টত গৈ নির্দিষ্ট পাঠৰ ভিডিও চাই তাৰ পৰা আয়ত্ত কৰি ল'ব পাৰা। ক'ৰবাত কিবা অসুবিধা পালে বা বুজি নাপালে তোমালোকে মোক কমেন্ট বা হোৱাটছআপ যোগে জনাব পাৰা। মোৰ হোৱাটছআপ নম্বৰ আছে 7086181134। ভিডিওটো চোৱাৰ বাবে ধন্যবাদ।